Namaskar, apuni sai se Aparadhnama, moi joint Madhav Goswami. E mahot ditiyoto atmohottar ghotona IIT Guwahatit. Brahmaputra hostelot thongorito hoise ei ghotona. Mrito chatrojon Uttar Pradeshor Bhimlesh Kumar. BTechor computer science or chatro asil mrito Bhimlesh Kumar. E mahote ditiyoto atmohottar ghotona thongorito hoise IIT Guwahatit. Purbe egoraki chatri atmohotta korisil hostelot. Chatrojonor atmohottar karon etiao janibo pura hua nai. Aruki upostit hoi uddhar korise chatrojonor mritode. IIT Guwahatir ghotonak loi chatrosachi hokolor majot protikriya srishti hoise. Chatrojonor obhibhabok rauna hoise Guwahati loi boli. IIT Guwahatir etar pisot anto sanchollokor ghotona. Kebol IIT Guwahati nohoy. কারিকরি উচ্চ শিক্ষার প্রতিষ্ঠানত বিভিন্ন প্রান্তত এনেকুয়া ধৰণৰ কাণ্ড সংঘটিত হৈ আহিছে বিভিন্ন ধৰণৰ বিতৰ্কৰ সূত্ৰপাত হৈ আহিছে কেতিয়াবা হত্যাকাণ্ডৰ দৰে ঘটনা সংঘটিত হৈছে আৰু তাৰ মাজতে এইবাৰ আইআইটি গুৱাহাটীৰ পুনৰ ছাত্ৰৰ আত্মহত্যাৰ ঘটনাক লৈ তীব্ৰ সাঞ্চল্য বিৰাজ কৰিছে আইআইটি গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ হোষ্টেলত এই ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ ভীমলেশ কুমাৰ নামৰ এই ছাত্ৰজনে কিয় আত্মহত্যাৰ পথ বাছি ললে কি আইটিও জানিব পৰা হোৱা নাই বিটেকৰ কম্পিউটাৰ সায়েন্সৰ ছাত্ৰ আছিল ভীমলেশ কুমাৰ ইয়া দুমাহত পুনৰ জনাছো ইয়া এটা মাহতে দ্বিতীয়টো আত্মহত্যাৰ ঘটনা পূৰ্বে এগৰাকী ছাত্ৰী আত্মহত্যা কৰিছিল ছাত্ৰজনৰ আত্মহত্যাৰ কাৰণ জানিব পৰা হোৱা নাই আৰক্ষী উপস্থিত হৈ ঘটনা তদন্ত আৰম্ভ কৰিছে মৃতদেহ উদ্ধাৰ কৰিছে খবৰ দিয়া হৈছে উত্তৰ প্ৰদেশৰ পৰিয়ালক ইতিমধ্যে গুৱাহাটী অভিমুখে ৰাওনা হৈছে ছাত্ৰজনৰ অভিভাৱক ঠিঙৰ নাবালিকা ধৰ্ষণকাণ্ডৰ অপৰাধীক ৰক্ষণাবেক্ষণ দিছিল অভিযুক্ত ফৰিদুলৰ ভিনীহিয়েকে তিনি নৰপিখাছে এখন পালসাৰ মটৰচাইকেলেৰে আহি ধৰ্ষণ কৰিছিল নাবালিকা গৰাকীক AS01P 1695 নম্বৰৰ পালসাৰ বাইকখনেৰে উঠি আহিছিল তিনি ধৰ্ষণকাৰী ফৰিদুল ইছলাম তফাজ্জুল ইছলাম আৰু গুলাপউদ্দিন ধৰ্ষণ কৰাৰ পাছতে মটৰচাইকেলখন লৈ মৈৰাবাৰীৰ হগুনবাহী থকা ভিনীহেক আতাবুর ৰহমানৰ ঘৰত আত্মগোপন কৰিছিল মটৰচাইকেলখনো ভিনীহেক আতাবুর ৰহমানৰ ঘৰতে লুকুৱাই ৰাখিছিল ধৰ্ষণকাৰী ফৰিদুল ইছলামে আৰুকীৰ জেৰাত এই কথা স্বীকাৰ কৰিছে ধৰ্ষণকাৰী ফৰিদুল ইছলাম আৰু গুলাপউদ্দিনে লক্ষণীয়ভাৱে ধৰ্ষণকাৰী খুলখালিয়ে ফৰিদুলক আৰুকীৰ হাতত সমজাই দিয়াৰ পৰিৱৰ্তে লুকুৱাই ৰাখিছিল ভিনীহেক আতাবুর ৰহমানে আনকি আৰুকীৰ চকুত ধূলি দিবলৈ ফৰিদুলৰ মটৰচাইকেলখন সৰু সৰু অংশ কৰি কাৱাৰীত বিক্ৰী কৰি দিছিল অপৰাধীক ৰক্ষণাবেক্ষণ দিয়া মৈৰাবাৰীৰ হগুনবাহীৰ আতাবুর ৰহমান বৰ্তমান পলাতক আৰুকীয়ে বিচাৰি আতাবুর ৰহমানৰ কোনো খুনখুত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই ইফালে দুই ধৰ্ষণকাৰী স্বীকাৰোক্তিৰ ভিত্তিত আৰুকী অভিযান চলাই আতাবুর ৰহমানৰ বাসগৃহৰ পৰা পালসাৰ মটৰচাইকেলখনৰ অৱশিষ্ট অংশ আৰু নাম্বাৰ প্লেট উদ্ধাৰ কৰিছে উল্লেখযোগ্য যে ধৰ্ষণকাৰী তফাজ্জুল ইছলামৰ ইতিমধ্যে আৰুকীৰ জিম্মাত থকা অৱস্থাতে মৃত্যু হৈছিল হলিল সমাধি ঘটি বৰ্তমান দুই ধৰ্ষণকাৰীক জেৰা চলাই আছে নগাঁও আৰক্ষীয়ে দুই অপৰাধীয়ে আৰক্ষীৰ আগত স্বীকাৰ কৰিছে নাবালিকা গৰাকীক ধৰ্ষণ কৰাৰ কথা তেজপুৰত সংঘটিত হৈছে ভয়ংকৰ ঘটনা জেসিবিৰে এগৰাকী মহিলাক জীৱন্তে পুতাৰ চেষ্টা পাঁচ মাইলৰ চামধৰাত সংঘটিত হৈছে এই ঘটনা মাটিবাৰী সংক্ৰান্তীয় সংঘাতৰ পৰিণতিতে তেজপুৰত এই ঘটনা সংঘটিত হয় দৃশ্য দেখুৱাইছো চাওক এগৰাকী মহিলাক কেনেদৰে এক্সেভেটৰেৰে মাটিৰে হেঁচি সমাধিষ্ট কৰাৰ চেষ্টা চলাইছে লাইলা খাতুন নামৰ মহিলাগৰাকীক এক্সেভেটৰ লগাই মাটিত পোতাৰ চেষ্টা কৰিছে এটা চক্ৰই বলপূৰ্বকভাৱে মাটি বেদখল কৰিবলৈ যোৱা এটা চক্ৰই মহিলাগৰাকীক এক্সেভেটৰ লগাই মাটিত পোতাৰ অপচেষ্টা চলায় জানিব পৰা অনুসৰি চাৰিদুৱাৰ ৰাজচক্ৰৰ গৰৈমাৰী মৌজাৰ অন্তৰ্গত তিনি বিঘা একোঠা মাটিক লৈ বিবাদ চলি আছিল মাটিডোখৰক লৈ তেজপুৰৰ দেৱানী আদালততো গোচৰ প্ৰক্ৰিয়া অব্যাহত আছে তাৰ মাজতে একাংশ লোকে এনেদৰে এক্সেভেটৰ জেচিবি লৈ উচ্ছেদ কৰাৰ চেষ্টা চলাই মাটিডোখৰত আৰু এই উচ্ছেদত বাধা দিয়াৰ মুহূৰ্ততে লাইলা খাতুন নামৰ মহিলাগৰাকীক পুতিবলৈ চেষ্টা কৰাৰ এই চাঞ্চল্যকৰ ভিডিঅ' সম্প্ৰতি ভাইৰেল হৈছে মহিলাগৰাকীয়ে এই সম্পৰ্কত থানাত গোচৰ তৰিছে যদিও আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰো অভিযোগ উত্থাপন হৈছে
সুমি বৰা আৰু তাৰ্কিকক মোষ্ট ৱান্টেড ঘোষণা। অসম আৰক্ষীয়ে ঘোষণা কৰিলে মোষ্ট ৱান্টেড। বিগত এসপ্তাহ ধৰি সন্ধান নাই সুমি তাৰ্কিকৰ। আৰক্ষীয়ে মাজে মাজে ফোন অন পাইছে সুমি বৰাৰ। সুমি বৰা তাৰ্কিক বৰাক বিচাৰি আৰক্ষীয়ে অভিযান চলাই আছে। ট্ৰেডিং কেলেংকাৰীত আৰক্ষীয়ে বিচাৰি আছে সুমিক। বহিৰাজ্যত আত্মগোপন কৰি থকাৰ সন্দেহ কৰা হৈছে সুমি বৰা আৰু তাৰ্কিক বৰাক। মেঘালয়ত ইতিমধ্যে তন্ন তন্নকৈ অভিযান চলোৱা হৈছে। শ্বিলং চেৰাপুঞ্জীৰ বিভিন্ন স্থানত অভিযান চলাইছে আৰক্ষী, চি আই ডি আৰু মেঘালয় আৰক্ষী। অভিযান চলায়ো কোনো সন্ধান এই মুহূৰ্তলৈকে লাভ কৰিবলৈ সক্ষম হোৱা নাই। আৰু এইখিনি মুহূৰ্তত ডাঙৰ খবৰ, বিগত 7 দিনে পলাতক সুমি তাৰ্কিকক মোষ্ট ৱান্টেড ঘোষণা কৰা হৈছে। এছ আই টি গঠনৰ পাছতে দুয়োকে বিচাৰি অভিযান আৰক্ষীৰ। মেঘালয়ৰ বহুকেইটা স্থানত অভিযান চি আই ডি, মহানগৰ আৰক্ষীৰ। অভিযানকাৰী দলক সহায় কৰে মেঘালয় আৰক্ষীয়ে। চেৰাপুঞ্জীৰ বহুকেইটা স্থানত চলিছিল অভিযান। মেঘালয়ত আত্মগোপন কৰাৰ খবৰ লাভ কৰিছিল আৰক্ষীয়ে। আনকি আৰক্ষীয়েও পলায়নত সহযোগ কৰাৰ দৰে চাঞ্চল্যকৰ তথ্য সন্মুখলৈ আহিছিল, যাৰ বাবে গোলাঘাটৰ এজন অ' চিক নিলম্বন কৰা হয়। গুৱাহাটীৰো এজন অ' চি এই কাণ্ডত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে। এনেধৰণৰ অভিযোগ, এনেকুৱা ধৰণৰ সন্দেহৰ অৱকাশ ঘটিছে সুমি আৰু তাৰ্কিকৰ পলায়নক লৈ। কাৰণ তথাকথিত স্মাৰ্ট মহানগৰ আৰক্ষীয়েও মহানগৰীত থকা সময়ছোৱাতে সুমি তাৰ্কিকক জালত পেলাবলৈ সক্ষম নহ'ল। বিশাল ফুকনক গ্ৰেপ্তাৰ কৰাৰ লগে লগে আত্মগোপন কৰিছিল সুমিয়ে। সময়ে সময়ে সুমিয়ে মোবাইল ফোন অন কৰাৰ তথ্যও লাভ কৰিছে। মোবাইল ফোন ট্ৰেছ কৰাৰ চেষ্টা চলাই থকা হৈছে। মোবাইল ফোন অন কৰিছে যদিও সুমি তাৰ্কিকৰ কোনো সন্ধান এই মুহূৰ্তলৈকে আৰক্ষীয়ে উলিয়াবলৈ সক্ষম হোৱা নাই। সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। বিৰিঞ্চি, মোষ্ট ৱান্টেড ঘোষণা কৰা হৈছে, এতিয়াও কোনো সুংসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই সুমি তাৰ্কিকৰ আৰক্ষী চি আই ডিয়ে? নিশ্চয় আচলতে জয়ন্ত, যে দেখা পোৱা গৈছে যে আচলতে কালিৰ দিনটোত, আমি যদি এই মুহূৰ্তত কওঁ, কালিৰ দিনটোত 22 গৰাকী এনেধৰণৰ প্ৰবঞ্চকৰ বিৰুদ্ধে লুক আউট নটিচ জাৰি কৰিছে চি আই ডিৰ ফালৰ পৰা, আৰু তাৰ ভিতৰত সুমি তাৰ্কিকো অন্যতম। তেওঁলোকৰ বয়েক আৰু ককায়েকো এই তালিকাখনত আছে। আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে যে সুমি আৰু তাৰ্কিকৰ যিহেতু মেঘালয়ত অৱস্থান কৰি থকাৰ কিছু তথ্য লাভ কৰিছিল। তেওঁলোকে কোনো তেওঁলোকৰ সম্পৰ্কীয় লোকৰ লগত যোগাযোগ কৰিবৰ বাবে আচলতে তেওঁলোকে মোবাইলত যোগাযোগ কৰিবৰ কাৰণে কিছু সময়ৰ বাবে মোবাইল ফোন অন কৰিছিল। সেই অন কৰাৰ ভিত্তিতে যিহেতু তেওঁলোক চেৰাপুঞ্জীৰ এটা বিভিন্ন স্থানত থকাৰ কথা তেওঁলোকে বিভিন্ন ঠাই সলাই বুজে, আজি যদি কোনোবা এখন হোটেলত আছে, আন কালিলৈ বেলেগ এখন হোটেলত, এনেধৰণৰ তথ্য লাভ কৰাৰ পাছতেই কালি নিশাৰ ভাগত মেঘালয় আৰক্ষীৰ সহযোগত চি আই ডিৰ এটা দল আৰু মহানগৰ আৰক্ষীয়ে অভিযান চলাইছিল সেইকেইটা স্থানত। কিন্তু তেওঁলোকে সফল নহ'ল, তেওঁলোকক ধৰিব নোৱাৰিলে। পিছত পুৱাৰ ভাগত তেওঁলোক পুনৰ আকৌ অসমলৈকে ঘূৰি আহিছে। আৰু আজি যিহেতু সমগ্ৰ বিষয়টোক লৈ বিস্তৃতভাৱে আলোচনা হ'ব এছ আই টিৰ সেই দলটোৰ মাজতে, কেনেধৰণে কি ব্যৱস্থা ল'লে আচলতে সুমি তাৰ্কিকে নিজে হয়তো আত্মসমৰ্পণ কৰিব বা তেওঁলোকক জালত পেলাব পাৰে, সেই বিষয়ে আজি বিশদভাৱে আলোচনা কৰিব। তাৰপাছত পৰৱৰ্তী সময়ত এছ আই টিয়ে সিদ্ধান্ত ল'ব যে কেনেধৰণে সুমি তাৰ্কিকৰ বিৰুদ্ধে আৰু অভিযান চলাব পাৰি। এতিয়া কথা হ'ল আৰক্ষীৰ যি সহযোগিতা থকাৰ কথা আহি পৰিছে, য'ত আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিছে, তেনেস্থলত কিমান সম্ভৱ হ'ব এতিয়া মোষ্ট ৱান্টেড সুমি তাৰ্কিকৰ সন্ধান উলিওৱা? কাৰণ গুৱাহাটীত থকাৰ পিছতো তথাকথিত স্মাৰ্ট আৰক্ষীয়ে সন্ধান উলিয়াব নোৱাৰিলে সুমি তাৰ্কিকৰ। নিশ্চয় আচলতে সেইখিনি সময়ত যিকেইগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে অভিযোগ উঠিছিল যে তেওঁলোকে সুমি তাৰ্কিকক সহায় কৰি আছে, কিন্তু বৰ্তমান সময়ত আচলতে ডি জি পিগৰাকীয়ে হওক বা এছ আই টিৰ যিগৰাকী আই জি পি সংযুক্ত পৰাশৰে যিহেতু সমগ্ৰ তদন্তৰ দায়িত্ব পাইছে, তাৰ পাছতে আচলতে আৰক্ষীক তেওঁলোকে সকীয়াই দিছে। যিসকলক দায়িত্ব দিয়া হৈছে সকলোকে আচলতে সকীয়নি দিয়া হৈছে যে যিকোনো কণ্ডিচনত যাতে সুমি আৰু তাৰ্কিকক ধৰা হয়, আৰু যাক যাক আচলতে এই ক্ষেত্ৰত তেওঁলোকে দায়িত্ব অৰ্পণ কৰিছে সেইসকলে যাতে তেওঁলোকৰ দায়িত্বৰ বাহিৰলৈ গৈ যাতে তেওঁলোকে কোনো ধৰণৰ দুৰ্নীতিত লিপ্ত হোৱা ধৰণে বা কাৰোবাক অপৰাধীক সহায় কৰা ধৰণৰ যাতে কাৰ্যপন্থা হাতত নহয়, তাৰ বাবে আচলতে সকলোগৰাকী বিষয়াক সকীয়াই দিছে এগৰাকী আই জি পিয়ে। আৰু দেখা পোৱা গৈছে সেই সকীয়নিৰ পাছতে আচলতে একাংশ মহানগৰ আৰক্ষীও যিটো তৎপৰ হৈছে যে আৰু এটা কথা, মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যে টকা যেতিয়াই শেষ হ'ব তেতিয়াই আত্মসমৰ্পণ কৰিব আত্মগোপন কৰি থকা সুমি আৰু তাৰ্কিকে। শেহতীয়াকৈ ডিব্ৰুগড় আৰক্ষীয়ে যিসমূহ তথ্য উদ্ঘাটন কৰিছে মহাপ্ৰবঞ্চক বিশাল ফুকনৰ জেৰাকালত, যে সুমিৰ একাউণ্টলৈ 20 কোটি টকা ট্ৰান্সফাৰ কৰা হৈছে, সেই তথ্যও ইতিমধ্যে লাভ কৰা হৈছে।
গতিকে সুমির একাউন্টে হোক বা তার্কিকর সন্দর্ভত বহুখিনি তথ্য লাভ করা হয়েছে। উজনি অসমত কোটি কোটি টাকার বাগিচাত বিনিয়োগ করার তথ্য লাভ করেছে। গতিকে সুমি তার্কিকর ব্যাংক একাউন্ট ফ্রিজ করার কিবা তেনেকুৱা ধরনের পরিকল্পনা বা প্রক্রিয়া হাতত লব পারেনে আরক্ষীয়ে? নিশ্চয়কৈ, সেইটোৱে যে আজি যিখন বৈঠক হব সেই এছ আই টি সেই সকলোখিনি বিষয়া যিহেতু তাত উপস্থিত থাকিব দিছে, মহানগৰ আৰক্ষীৰ এটা দল থাকিব, তেওঁলোকে সেই প্ৰাথমিক যিহেতু কালি দিনটো তাত অভিযান চলাই যিহেতু তেওঁলোক সফল নহল, গতিকে আজি দিনটো তেওঁলোকে তেনেধৰণৰ কিছু টেকনিকেল আচলতে কাৰণতে তেওঁলোকে আচলতে এই বৈঠকখন পাতিছে যে কেনেধৰণে তেওঁলোকৰ যিকেইটা একাউণ্ট এক্টিভ হৈ আছে সেই এক্টিভ একাউণ্টকেইটা ফ্ৰিজ কৰিব পাৰি নেকি, বা তেওঁলোকলৈ কোনে ধন সৰবৰাহ কৰি আছে সেই সকলোখিনি যাতে তেওঁলোকে বন্ধ কৰি দিব পাৰে। তাৰ ফলত তেওঁলোকে যিহেতু অর্থ সংকটত ভুগিব আৰু তাৰপিছত তেওঁলোকে নিজে আৰক্ষী ওচৰলৈ আহিব, এনেধৰণৰ ব্যৱস্থাও আচলতে কৰি আছে আই জি পি গৰাকী। আৰু দেখা পোৱা গৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে তেওঁলোকৰ হাতত বৃহৎ পৰিমাণৰ ধন আছে, গতিকে সেই ধন যেতিয়া শেষ হ'ব তেতিয়া উভতি হ'ব। গতিকে আই জি পি গৰাকী আজি এই বৈঠকত সেইটোৱে প্ৰথম সিদ্ধান্ত ল'ব যে তেওঁলোকলৈ কোনে সৰবৰাহ কৰিছে ধন, আৰু সেই ধন সৰবৰাহ কৰা পথ যেতিয়া বন্ধ হৈ যাব নিশ্চয়কৈ সুমি তাৰ্কিকে নিজে আহি আৰক্ষীৰ ওচৰত তেওঁলোক হাজিৰ হ'ব। গতিকে আজি যি বৈঠক হ'ব সেই বৈঠকত বিভিন্ন ধৰণৰ আচলতে তেওঁলোকে ৱে উলিয়াব, সেই পথ উলিয়াব যে কি কি পথেদি গ'লে সুমি তাৰ্কিকে জালত পেলাব পৰা। ধন্যবাদ বীরেন সিং। ইফালে ইন্দোনেশিয়ার বালিয়ে সুমি আর বিশালর যুটিয়াভাবে আছিল শেষতো বিদেশ ভ্রমণ। জুলাই মাহত ইন্দোনেশিয়ালৈ গৈছিল বিশাল আর সুমি, বিশাল সুমির সঙ্গে ইন্দোনেশিয়ালৈ গৈছিল সুমির মাতৃ, সুমির এগারী অতি ঘনিষ্ঠ বান্ধবী আর বান্ধবীগীর মাতৃ, লগতে গৈছিল সুমির শাহুয়েক অর্থাৎ তার্কিকর মাতৃসহ আন কিবাগীও মহিলা। অবশ্যই সুমির ঘনিষ্ঠ বান্ধবীগীও সঘনায় বিদেশ ভ্রমণ করে থাকার তথ্য পোৱা হৈছে। ইটালি, দুবাই, স্পেইন ইত্যাদি বিভিন্ন দেশ ভ্রমণ করা ফটো আর ভিডিও সোশিয়াল মিডিয়ার প্রোফাইলত দেখিবলৈ পোৱা হৈছে ঘনিষ্ঠ বান্ধবীগীর। এয়া চাওক, ইন্দোনেশিয়া জুলাই মাহত ইন্দোনেশিয়া ভ্রমণলৈ গৈছিল, বালির মনোমোহা লোকেশনত এনেদরে রিল বনায় প্রমোদ বিহার করেছিল সুমি, সুমির মাতৃ বান্ধবী, বান্ধবীর মাতৃ সুমির শাহুয়েকসহ আন কেইবাগৰাকীও। আর এই ভিজুয়েল, এই ভিডিও ইতিমধ্যে সোশিয়াল মিডিয়াত ভাইরেল হয়েছে। ইফালে গুৱাহাটীলৈ অনা হব মহাপ্রবঞ্চক বিশাল ফুকনক। বর্তমান ডিব্রুগড় কারাগারত আছে বিশাল ফুকন। আদালতত আবেদন জনায় এছ আই টিয়ে বিচারিব নিজের জিম্মাত। ইতিমধ্যে ডিব্রুগড়র বিশাল ফুকনের গোচর হস্তান্তর করা হয়েছে সি আই ডিলৈ। আরক্ষীর সি আই ডির এছ আই টিয়ে আরম্ভ করেছে গোচরের তদন্ত। উল্লেখযোগ্য যে সুমি বরাক উপহার দিবলৈ রেঞ্জ রোভার বুক করেছিল বিশাল ফুকনে। আগন্তুক বিশ্বকর্মা পূজাত সুমিক উপহার দিয়ার কথা আছিল কোটি টকিয়া রেঞ্জ রোভার। ধিঙত পুনৰ স্প্ৰে গেঙৰ সন্ত্ৰাস, ধিঙৰ আউনীআটি সত্ৰত স্প্ৰে গেঙৰ আতংক। ধিং আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই ধিঙত পুনৰ স্প্ৰে গেঙে চলাইছে লুটপাট। নিশা দুজনীয়া এটা পৰিয়ালক স্প্ৰে মাৰি লুটি নিলে আ অলংকাৰ আৰু নগদ ধন। লক্ষীকান্ত বৰা আৰু বীণা বৰাক স্প্ৰে মাৰি অচেতন কৰি লুটপাট চলালে স্প্ৰে গেঙে। অচেতন অৱস্থাত চুবুৰীয়াই উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰালে দুয়োজনক। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে ধিঙত স্প্ৰে গেঙৰ চাৰি সদস্যক গ্ৰেপ্তাৰ কৰিছিল যদিও পুনৰ স্প্ৰে গেঙৰ লুটপাটৰ পিছতে শংকিত হৈ পৰিছে অঞ্চলবাসী। উল্লেখযোগ্য যে ধিঙত স্প্ৰে গেঙক লৈ সৃষ্টি হৈছিল তীব্র উত্তেজনার। স্প্রে গেঙে লুটপাট করার লগতে মহিলাক যৌন নির্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছিল। ইয়াৰ পিছত অঞ্চলবাসীর প্রতিবাদত আরক্ষী তৎপর হৈ স্প্রে গেঙৰ বিৰুদ্ধে চলাইছিল অভিযান। আরক্ষীর তৎপরতাত কিছুদিন স্প্রে গেঙৰ সন্ত্রাস নোহোৱা হৈছিল যদিও নিশা পুনৰ সংঘটিত হোৱা ঘটনাত শঙ্কিত আতংকিত হৈ পৰিছে অঞ্চলবাসী। বিগত কিছুদিন ধিঙত অব্যাহত আছে স্প্রে গেঙৰ সন্ত্রাস। অঞ্চলটোৰ কেইবা ঘৰতো স্প্রে গেঙে প্রবেশ করে মহিলাক যৌন নির্যাতন চলোৱাৰ লগতে লুটি নিছিল আ অলংকাৰ, নগদ ধনকে ধৰি মূল্যবান সামগ্রী। স্প্রে গেঙৰ সন্ত্রাসত আহত হৈছিল অঞ্চলটোৰ কেইবাজনো লোক, বিশেষকৈ কম লোক থকা পৰিয়ালক টার্গেট কৰি লৈছিল স্প্রে গেঙে। নিউজ এইটিনত এই বাতৰি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হোৱাৰ পিছত তৎপৰ হৈছিল আৰক্ষী। স্প্ৰে গেঙৰ সন্ত্ৰাসৰ পৰা ৰক্ষা কৰিবলৈ কেইবাদিন ধৰি প্ৰতিবাদ সাব্যস্ত কৰিছিল ছাত্ৰ সন্থা, ব্যৱসায়ী সন্থাকে ধৰি আতংকিত লোকে সাব্যস্ত কৰিছিল প্ৰতিবাদ। আনকি ঘটনাৰ পিছতে ধিং আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া তুষাৰ জ্যোতি বৰাক বদলি কৰাৰ লগতে এ এছ আই গিয়াছুদ্দিনক ৰিজাৰ্ভ ক্ল'জ কৰা হৈছিল।
ঘটনার পিছতে আরক্ষী তৎপরতার স্প্রে গ্যাংর মাস্টার মাইন্ড মুকশিদুল ইসলামর লগতে ইজাজুল হক আব্দুল কাসেম আব্দুল কালামক গ্রেপ্তার করেছিল। কিছুদিন হাম কটার পিছত নিশা পুনের স্প্রে গ্যাংর লুটপাটর ঘটনার পিছতে আকৌ আতঙ্কিত হয়ে পড়েছে অঞ্চলবাসী। যোৱাকালি ৰাতি আমাৰ খুৰাৰ ঘৰত স্প্ৰে মাৰি পেলাই দুজনে আছিলে ব্যক্তি খুৰা আৰু খুৰী স্প্ৰে মাৰি ঘৰৰ পৰা বস্তু বাহানি চুৰ কৰি লৈ গৈছে। দুইজন অচেতন অৱস্থাত আমি ৰাতিপুৱা দৰ্জা খোলা পিছফালৰ দৰ্জাখন খোলা অৱস্থাত তেখেতক পাইছোঁ। দুইজনকে এতিয়া আমি আনি হস্পিটেলত ভৰ্তি কৰিছোঁ ডিং হস্পিটেলত। নাই সেইটোৱে আমাৰ এইটো গম পাইছে গোটেই ডিং অঞ্চলবাসীয়ে আজি ডেৰ দুই বছৰ হ'ল এই স্প্ৰে চুৰৰ সন্ত্ৰাস বিভিন্ন ধৰণৰ সন্ত্ৰাসৰ মাজত আমি হেৰি কৰি আছোঁ। গতিকে এই ক্ষেত্ৰত প্ৰশাসনে যিখিনি পদক্ষেপ ল'ব লাগে এতিয়ালৈকে কোনো মানে তেনেকুৱা লোৱা নাই। দুই এদিন লোৱা দেখোঁ তাৰপিছত আকৌ ঢিলাই দিয়ে বস্তুটো। ঢিঙত পুনৰ আৰম্ভ হৈছে স্প্ৰে গেং চোৰৰ সন্ত্ৰাস। যোৱা নিশা লক্ষীকান্ত বৰা আৰু বাণী বৰাৰ ঘৰত স্প্ৰে চোৰৰ গেং প্ৰৱেশ কৰি পেলাই তেওঁলোকক অচেতন কৰি লৈ পেলাই তেওঁলোকৰ আ অলংকাৰকে ধৰি বিভিন্ন সা সামগ্ৰী লুট কৰি লৈ যায়। কিছুদিন পূৰ্বেও স্প্ৰে চোৰৰ গেঙে ঢিঙত এক আতংকৰ সৃষ্টি কৰিছিলে যে স্প্ৰে চোৰৰ গেঙে বিভিন্নজনৰ ঘৰত তেওঁলোকে সোমাই পেলাই তেওঁলোকে চুৰি কাৰ্য কৰা সংঘটিত কৰাৰ লগতে আনকি ধৰ্ষণ কাৰ্য সংঘটিত কৰিছিলে আৰু এই লৈ পেলাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে। আৰু তাৰ পিছতে তেতিয়াৰ যিজন ঢিং থানাৰ ভাৰপ্ৰাপ্ত বিষয়াজনক তেওঁলোক তাৰ পৰা বদলি কৰা হৈছিলে আৰু চাৰিজন স্প্ৰে চোৰৰ গেঙক সদস্যক আটক কৰা হৈছিলে। কিন্তু কিছুদিন বিৰতিৰ পিছত পুনৰ আকৌ আৰম্ভ হৈছে স্প্ৰে চোৰৰ সন্ত্ৰাস আৰু স্প্ৰে চোৰৰ সন্ত্ৰাসৰ কাৰণে এক আতংকময় পৰিৱেশত ভুগিছে ঢিংবাহী ৰাইজে। ইতিমধ্যে যি ধৰ্ষণকাণ্ড কিহুৰী ধৰ্ষণকাণ্ড সংঘটিত হৈছে এই কিহুৰী ধৰ্ষণকাণ্ডত তিনিওজন লোককে আৰক্ষীয়ে আটক কৰাৰ পিছত আকৌ পুনৰ এই যিটো স্প্ৰে চোৰৰ গেঙৰ সন্ত্ৰাস এই লৈ পেলাই কিন্তু ঢিংবাহী ৰাইজে সহজভাৱে ল'ব পৰা নাই। আৰু এই ক্ষেত্ৰত আৰক্ষীৰ ভূমিকাও কিছু নিষ্ক্ৰিয় দেখা গৈছে, কিয়নো এই স্প্ৰে চোৰে যোৱা নিশা স্প্ৰে চোৰে এইদৰে স্প্ৰে দি পেলাই চুৰ কৰি লৈ যোৱাৰ পিছতো যি দুজন আছিলে বাকী দুজন আছিলে বা দুজন সদস্য আছিলে সদস্যক চিকিৎসালয় লৈ যোৱাৰ পিছতহে আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈছিলে। গতিকে স্প্ৰে চোৰৰ যি সন্ত্ৰাস বৰ্তমান চলি আছে এই সন্ত্ৰাসক বন্ধ কৰিবৰ কাৰণে স্থানীয় ৰাইজে দাবী জনাইছে। অপৰাধনামা অব্যাহত ৰাখিম, সময় হৈছে এটা বিৰতি। আরে ভাই, এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টিএমটি। এইটো মাইথন স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল। ঠিক, আমি নিশ্চিতভাবে 18 লাখের উপরলৈকে যাম আৰু তার পিছতো যদি আমার সময় থাকে, এতিয়া আমি অকল টেকনোলজি দি করে আছো মিস কলের জড়িয়ে, তেতিয়া আমি মেনুয়াল ফর্ম ফিল আপ করারও সুবিধা পাম। যা গাঁত ইন্টারনেটের সুবিধা নাই তাত মেনুয়াল কারণে আমি করবার নাই। সেই কারণে মই ভাবো যে যোৱা বছরের সদস্য ভর্তির অভিযান যি আমার সদস্য আছে সেই সংখ্যা পার করে গয়ও এইবার আমি অসমত একটা ভাল অভিলেখ আমি স্থাপন করব পাৰি। আমি সুপ্রিম কোর্টত অলরেডি তাত যাবর কারণে ব্যবস্থা লৈছো। মই অলরেডি আগতে অর্ডার দিয়ে দিছিল, খুব সম্ভব সুপ্রিম কোর্টত কেস তো অলরেডি গৈছে। মই ভাবো যে আশঙ্কাটো মই সমাধান কৰিব নোৱাৰো, কিন্তু অসমৰ এতিয়া পৰিবেশ সলনি হৈছে, তেনেকুৱা কাম ভুলতেও কোনেও নকৰে ইমানটো মই গ্যারেন্টি দিব পাৰো যে কোনেও ইমান দুঃসাহস নকৰে আজিৰ দিন। পলাই থাকিলে কেতিয়া কেনেকে ধৰিব পাৰিব এটো আপোনালোকে পুলিচক সুধিব লাগিব। কিছুমান অপরাধীক ধৰোতে অলপ সময় লয়,
কিছুমান অলপ সোনকালে ধরাত পড়ে ইয়াত ডেইলি আপডেট নাই যোনদিনাখন গ্রেপ্তার হব সিদিনাখন পুলিশে আপনার জানাব যে আজি গ্রেপ্তার হল বলে ইয়ার আর ডেইলি ধর পি ডাব্লিউ ডি ব্রিজ এখন বনালে ডেইলি আপডেট থাকে যে আজি 100 মিটার হল কালি 200 মিটার হল মানু এজন পলাই থাকিলে তার তো আপডেট দিব নোৱাৰি গ্রেপ্তার হব নিশ্চয় আর গ্রেপ্তার হলে আপনার গ্রেপ্তার হওয়া রাতেপুয়া দিনট খবর দিন তেতিয়ালৈকে আজিও গ্রেপ্তার করব পারা নাই বলে নিউজ করার দায়িত্ব আপনার যাতে পুলিশের উপর প্রেসার একটা ক্রিয়েট হয়ে থাকে মোর আশীর্বাদ আছে শুভেচ্ছা আছে সকল পার্টিয়ে খোপনি পাতিব লাগে তাতো কোনো আপত্তি নাই সুস্মিতা দেব আর রিপুন বরার কথা পতাপতি হয়ে থাকক মই তাতে কিয় সোমাম এটা তো আহিছে তৃণমূলের কংগ্রেসর কংগ্রেসের গৈছিল তৃণমূল বিজেপি তো ইয়ার কোনো চিনতে নাই গতি বিজেপিক ইয়াত টানি আনার যুক্তি কি আছে হব হামারে পুরা দেশ মে বিজেপি কা সদস্য ভর্তি অভিযান শুরু হুয়া হে এক তো সদস্য কা নবীকরণ কিয়া যায়গা অর নয়া সদস্য কা ভি অন্তর্ভুক্তি কিয়া যায়গা পহলা 7 দিন মে হি হাম লোগোঁ নে আসাম মে 13 লাখ সদস্য ভর্তি করনে মে হাম লোগ সফল রহে আজ মেনে পার্টি কা কার্যালয় মে আয়া থা গুয়াহাটি মে হামারে জো নিগম পরিষদ হে সবকা সাথ বার্তালাপ কিয়া और एक प्लान भी बनाया कैसे हम लोग ज्यादा से ज्यादा सदस्य भर्ती कर सकता हूँ और एक प्रकार 2-3 दिन का अंतर में हम सारे विधायक जिला अध्यक्ष सबका साथ संपर्क में भी हूँ कि असम मैक्सिमम बीजेपी का सदस्य भर्ती अभियान में योगदान करें আর সেয়া আছিল বাজপেয়ী ভবনের পর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সংবাদ মাধ্যমের সম্মুখত কেইবাটাও গুরুত্বপূর্ণ বিষয়ত তেওঁৰ মন্তব্য আৰু ইয়াৰে সৈতে অপৰাধনামাৰ পৰা বিদায় লৈছো নমস্কাৰ। আরে ভাই এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টি এম টি মাইথান স্টিল নহয় সস্তা হয় বস Strong money. Might and steel. Take.